মই মন্মী, চেফ মন্মী কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা পিঠা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। খুবেই ভাল হয় খাবলৈ আৰু হেল্ডিও হয়, আৰু আপোনালোকে এই পিঠাটো চুজিয়েই বনাব পাৰিব। তেতিয়া আহকচোন মই কেনেকৈ এই পিঠাটো বনাও চাব। পিঠাৰ বাবে মই একাপ নাৰিকল কলাংশ আঁতৰাই মিক্সিত গুড়ি কৰি লৈছোঁ। আপোনালোকে বজাৰৰ ড্ৰাই কোকোনাট পাউডাৰো ল'ব পাৰিব। আৰু মই লৈছোঁ দুকাপ চুজি। এয়া দুকাপ চুজি হৈ গ'ল। আৰু ইয়াত দিছোঁ মই একাপ চেনি। মিঠাটো বেলেঞ্চৰ বাবে অকণমান দিছোঁ নিমখ আৰু এক চামুচ বেকিং পাউডাৰ। এইখিনি এতিয়া মই ভালকৈ মিলাই ল'ম। খুব ভালকৈ মিলালেহে পিঠাটো খাবলৈ কোমল আৰু সোৱাদ হ'ব। এইখিনি চব মই ভালকৈ মিলাই লৈছোঁ। এতিয়া মই একাপ গাখীৰ লৈ অলপ অলপকৈ মই চুজিখিনি সানি ল'ম। একেবাৰে গাখীৰখিনি দি দিয়া নাই, বেছি কোমল হৈ যাব পাৰে, সেইকাৰণে মই অলপ অলপকৈ এয়া সানি আছোঁ। বাকীখিনি গাখীৰো লাগিব, টোটেল পুৰা একাপ গাখীৰেই লাগিছে। দুকাপ মই চুজি, একাপ গাখীৰ, একাপ চেনি আৰু একাপ নাৰিকলৰ গুড়ি দিছোঁ। আৰু এইখিনি চব ইমানখিনি কোমল হৈছে, ভালকৈ মই দেখুৱাই দিছোঁ আপোনালোকক। এতিয়া মই গোটেইখিনি এনেকৈ থাপি আধা ঘণ্টা বা এঘণ্টা এনেকৈ ঢাকি ৰাখিম। মই এঘণ্টাই ৰাখিলোঁ। এঘণ্টাৰ পিছত আপোনালোকক এয়া দেখুৱাইছোঁ, চাওক চুজিখিনি ফুলি আহিছে, গাখীৰখিনি শুহি লৈছে। আপোনালোকে গাখীৰৰ বদলি পানীও ল'ব পাৰে। আৰু এয়া চাওক, এখন টেৱা পাতি লৈছোঁ আৰু মই টেৱাখন গৰম কৰি জুইটো কমাই পেলাই অকণমান তেল সানি লৈছোঁ। এতিয়া মই চামুচেৰে এটা এটাকৈ পকৰি দিয়া নিচিনাকৈ ইয়াত দি যাম। এই পিঠাটো ইডলি ষ্টেণ্ডত দি ভাপত দিও খাব পাৰি, খুবেই ভাল লাগে খাই। নাইবা তেলত ঘিলা পিঠা ভজা দিও ভাজিব পাৰিব। এতিয়া মই এনেকৈ গোটেই পিঠাখিনি দি ল'ম। দিয়া হৈ গৈছে আৰু মই 5 মিনিটৰ বাবে ঢাকি ৰাখিম। 5 মিনিট হৈ গ'ল। এতিয়া মন কৰকচোন, পিঠাখিনি সিজি আহিছে আৰু মই এটা এটাকৈ লুটিয়াই দিম। খুব সুন্দৰ ৰং এটা আহে, খুবেই ভাল লাগে। জুইটো কিন্তু একেবাৰে কমাই ৰাখিব। এনেকৈ মই গোটেই পিঠাখিনি লুটিয়াই দিছোঁ। এৰচোন গোটেইখিনি লুটিওৱা হৈ গ'ল আৰু মই আকৌ 1 মিনিটৰ বাবে ঢাকি ৰাখিম। আচলতে সিজি লৈ নাথাকিলেও হয়, কিন্তু ৰংকেইটা খুব ধুনীয়া আহে। এইখিনি হৈ গ'ল পিঠা। মই গেছটো অফ কৰি দিলোঁ অলৰেডি। এটা পিঠা মই আপোনালোকক ভাঙি দেখুৱাইছোঁ চব। খুবেই ছফ্ট হয় আৰু তেল যিহেতু কম লাগে, খায়ো খুবেই ভাল লাগে। ভিতৰলৈকে সিজিছে আৰু ভাঙোতে গম পাইছে চাগৈ, খুবেই ছফ্ট হয় পিঠাখিনি। যিসকলে খাইছে ইয়াৰ টেষ্ট বুজি পায়, কিন্তু যিসকলে বনোৱা নাই এই ৰেচিপিৰে এবাৰ বনাই চাবচোন। খুব কম সময়তে খুব টেষ্টি এটা পিঠা তৈয়াৰ হয়, খুবেই ভাল লাগে খাই আৰু দেখিবলৈও ভাল লাগে। আশা কৰোঁ আজি এই পিঠা ৰেচিপিটো আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি মোক জনাবচোন। আৰু যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে, আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে সোনকালেই পাই যাব। তেন্তে আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰে। ধন্যবাদ।